নমস্কাৰ এই মুহূৰ্তত আন খবৰ দিবলৈ লৈছো এবাৰ চকুৰ পচাৰতে কুবাল হুতত উটি গল যাত্ৰী ভৰ্তি বাহন আৰু এই ভয়ংকৰ দুৰ্ঘটনাত ছজনকৈ লোকৰ মৃত্যু হৈছে এটা ডাঙৰ ঘটনাৰ খবৰ আহি পৰিছে আমাৰ দেশৰ এটা প্ৰান্তৰ এই মুহূৰ্তত আপোনালোকক দিবলৈ লৈছো এই ঘটনাৰ হবিয়া খবৰ ইতিমধ্যে আপোনালোকে দৃশ্যাংশ বেকগ্ৰাউণ্ডৰ স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে চকুৰ পচাৰতে কুবাল হুতত উটি গৈছে যাত্ৰীবাহী বাহন আৰু এই ভয়ংকৰ দুৰ্ঘটনাত ছজনকৈ লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে আৰু লগতে বানত বুৰ যোৱা পথ অতিক্ৰম কৰিবলৈ লওঁতে ভয়ংকৰ ঘটনা সংঘটিত হ'ল বুলি খবৰ আহিছে আৰু কুবাল হুতে উটুৱাই নিলে স্কৰ্পিঅ' বাহনসহ ছজনকৈ লোকক মহাৰাষ্ট্ৰৰ নাগপুৰত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা ধাৰাসাৰ বৰষুণৰ ফলত ভয়ংকৰ বানৰ কবলত মহাৰাষ্ট্ৰ আমাৰ হাতত দৃশ্যাংশ আহি পৰিছে আপোনালোকক দৃশ্যাংশটো এয়া আমি দেখুৱাইছোঁ আপোনালোকে প্ৰত্যক্ষ কৰিছে স্ক্ৰীণতে স্কৰ্পিঅ' বাহনখনত আছিল ছজনকৈ লোক আৰু তেওঁলোকৰ এই বাহনখন হঠাৎ এনেধৰণে উটি যায় আৰু মহাৰাষ্ট্ৰৰ নাগপুৰত সংঘটিত হোৱা এই ভয়ংকৰ দুৰ্ঘটনাত ছজন লোকৰে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত পোৱা তথ্য অনুসৰি তেওঁলোকে এই ভয়ংকৰ দুৰ্ঘটনাত যিকেইগৰাকী লোকৰ মৃত্যু হৈছে তেওঁলোকে বানত বুৰ যোৱা এটা পথ অতিক্ৰম কৰিবলৈ লওঁতেই এই এনেধৰণে প্ৰাণ তেওঁলোকৰ গৈছে বুলি জানিব পৰা গৈছে দেশৰ বিভিন্ন প্ৰান্তত প্ৰতিকূল বতৰৰ বাবে বহু ধৰণৰ প্ৰাকৃতিক দুৰ্যোগে দেখা দিছে ক'ৰবাত যদি ভূমিস্খলন ক'ৰবাত বানপানীয়ে ভয়ংকৰ ৰূপত গা কৰি উঠিছে ক'ৰবাত আকৌ গৰাখহনীয়া আৰু বিভিন্ন প্ৰান্তত বহু জনৰ প্ৰাণো গৈছে বুলি জানিব পৰা গৈছে চকুৰ পচাৰতে কুবাল হুতত উটি গৈছে যাত্ৰী ভৰ্তি বাহন আৰু ভয়ংকৰ দুৰ্ঘটনাত ছজনকৈ লোকৰ মৃত্যু দৃশ্যাংশটো চাওক কেনে ভয় লগা দৃশ্যাংশ পানীৰে বুৰ যোৱা অৰ্থাৎ বানপানী হৈ আছিল সেই পথটিত আৰু এই পথটি তেওঁলোকে অতিক্ৰম কৰিবলৈ লওঁতে এনেধৰণে উটি গৈছে এই বাহনখন অতি দুখ লগা ঘটনা ভয়ংকৰ দুৰ্ঘটনাটোত ছজন লোকৰ মৃত্যু হৈছে ছটাকৈ জীৱন নিঃশেষ হৈ গৈছে আৰু তেওঁলোকৰ ঘৰ ক'ত আছিল কি আছিল আৰু তেওঁলোকৰ নাম কি সেয়া বৰ্তমানেও আমাৰ হাতত তথ্য আহি পৰা নাই যদিও খবৰ মহাৰাষ্ট্ৰৰ নাগপুৰৰ বুলি জানিব পৰা গৈছে দেশৰ বিভিন্ন প্ৰান্তত ভয়াৱহ প্ৰাকৃতিক দুৰ্যোগ আৰু প্ৰাকৃতিক দুৰ্যোগত আমাৰ ৰাজ্যকে ধৰি দেশৰ বিভিন্ন প্ৰান্তত কেইবাগৰাকীৰো লোকৰ প্ৰাণ গৈছে আৰু তাৰ মাজতে প্ৰাকৃতিক দুৰ্যোগৰ মাজতে আন এটা শোকাবহ ঘটনা সংঘটিত হৈছে বানেৰে প্লাৱিত এটি পথ পাৰ হ'বলৈ চেষ্টা কৰোঁতে স্কৰ্পিঅ' বাহনত থকা বাহনসহ ছজন লোক এনেধৰণে উটি গৈছে আৰু তাৰ পাছতে তেওঁলোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে ছজনকৈ লোকৰ মৃত্যু হৈছে দৃশ্যাংশটো চাওক ভালকৈ এই ঘটনা মহাৰাষ্ট্ৰৰ নাগপুৰৰ দেশৰ বিভিন্ন প্ৰান্তত ভয়াৱহ প্ৰাকৃতিক দুৰ্যোগ ক'ৰবাত বানপানী ক'ৰবাত ভূমিস্খলন ক'ৰবাত হিমপ্ৰবাহ আৰু ক'ৰবাত প্ৰচুৰ পৰিমাণে হোৱা বৃষ্টিপাতৰ ফলত যি ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগৰ সৃষ্টি হৈছে তাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে এতিয়া সেই প্ৰান্তৰ লোকসকলে বিভিন্ন কষ্ট কৰিবলগীয়া হৈছে প্ৰশাসনৰ ফালৰ পৰাও বিভিন্ন ধৰণৰ সহায় সহযোগিতা আগবঢ়াইছে আমাৰ ৰাজ্যটো কেনে পৰিস্থিতিৰ সৃষ্টি হৈছিল সেয়া আপোনালোকে নিজৰ চকুৰে একাংশই দেখিছে আৰু একাংশই সংবাদ মাধ্যমত সম্প্ৰচাৰিত হোৱা খবৰৰ জৰিয়তে দেখিছে নাইবা দেখিছে ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা ভিডিঅ'ৰ জৰিয়তে শিশুসহ কেইবাজনৰো লোকৰ মৃত্যু হৈছে আমাৰ ৰাজ্য
পিছতে এবাৰ জেনে ধৰণে ভয়ংকৰভাৱে প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হৈছে আমাৰ ৰাজ্যবাকী ইয়াৰ পূৰ্বে এনে ধৰণৰ ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হোৱা নাছিল আমাৰ ৰাজ্যৰ জনতা কাৰণ এবাৰ অধিক ভয়ংকৰ হ'ল ইয়াৰ পূৰ্বেও যে বানপানী হোৱা নাই অসমত হেয়া নহয় ইয়াৰ পূৰ্বেও যে ভূমিস্খলন হোৱা নাই হেয়া নহয় কিন্তু এইবাৰৰ ঘটনা বা এইবাৰৰ যে বান পৰিস্থিতি কিছু হুকিয়া কাৰণ এবাবে কোৱা হৈছে হুকিয়া বুলি পৰিস্থিতি অধিক ভয়ংকৰ হৈ পৰিছিল তাৰ মাজত এতিয়া আজিৰ দিনটোত আৰু খবৰ আহিছে গুজৰাটৰ পৰা বিভিন্ন প্ৰান্তৰ খবৰ আহিছে মহাৰাষ্ট্ৰৰ বিভিন্ন প্ৰান্তত পৰিস্থিতি যথেষ্ট ভয়ংকৰ তাৰ পাছত আকৌ ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই দিছে সতৰ্কবাণী আমাৰ ৰাজ্যকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্য তথা আমাৰ দেশৰ কেইবাখনো ৰাজ্যক কেন্দ্ৰ কৰি আৰু তাৰ মাজতে মহাৰাষ্ট্ৰৰ পৰা আহিল এই দৃশ্যটো আপোনালোকে চাওক কেনে ভয় লগা দৃশ্য আপোনালোকে হয়তো ইতিমধ্যে দেখিছে আৰু চকুৰ পচাৰতে কোবাল হুতত উটি গৈছে যাত্ৰী ভৰ্তি এখন স্কৰ্পিঅ' য'ত ছজনকৈ লোক আছিল বুলি জানিব পৰা গৈছে আৰু গোটেই সমগ্ৰ ছয়জনৰে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত সদৰি কৰা হৈছে এই খবৰ বা তথ্য আৰু কিছু তথ্য হয়তো কিছু পলমকৈ আহিব আৰু সেই সন্দৰ্ভত আমি আপোনালোকক তথ্য যুগুতাম কিন্তু এই মুহূৰ্তত তেওঁলোকৰ নাম তেওঁলোকৰ ঘৰৰ ঠিকনা তেওঁলোকৰ জীৱিকা তেওঁলোকৰ বয়স এই সন্দৰ্ভত কোনো তথ্য অহা নাই হয়তো ইয়াৰ পাছৰ প্ৰতিবেদনত আমি আপোনালোকৰ জ্ঞাতাৰ্থে সেই সবিশেষ খবৰ লৈ আহিম কাৰণ সেই প্ৰান্তত বিভিন্ন প্ৰান্তৰ লোক বসবাস কৰে এটা ঘন জনবসতিপূৰ্ণ এলেকা আৰু সেই পথেদি বহু লোকৰ অহা যোৱা হয় কিন্তু সেই পথটোৱেদি এনেধৰণে পাৰ হ'বলৈ লওঁতেই এই ছজন লোকৰ মৃত্যু হৈছে কোবাল সুতে উটুৱাই নিছে স্কৰ্পিঅ' বাহনসহ ছজন লোকক ধাৰাষাৰ বৰষুণৰ ফলত ভয়ংকৰ বানৰ কবলত মহাৰাষ্ট্ৰৰ নাগপুৰত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা।